তিনি বছৰ সম্পূৰ্ণ হল বিশ্ব কপাই যোৱা অভিনীল হত্যাকাণ্ডৰ। 2018 চনৰ আজিৰ তাৰিখতে কাৰ্বি আংলঙৰ ডকমকাত এজাক লোকৰ বৰ্বৰ আক্ৰমণত মৃত্যু হৈছিল গুৱাহাটীৰ অভিজিত নাথ আৰু নিৰুৎপল দাসৰ। 28টা অভিযুক্ত গ্ৰেপ্তাৰ কৰিছিল, কিন্তু আজিও শাস্তি নাপালে অভিযুক্তই। ন্যায়ৰ অপেক্ষাত বিগত 3 বছৰে আদালতলৈ অহা যোৱা কৰি থকা হ'ল অভিনীলৰ পৰিয়াল। আৰু এই মুহূৰ্তত মনোৰঞ্জন দত্ত আমাৰ সাংবাদিক আছে অভিজিত নাথৰ ঘৰত। দেহ জোকাৰি যোৱা ডকমকা কাণ্ডৰ আজি 3 বছৰ সম্পূৰ্ণ হ'ল। অভিনীলৰ লগত যি ঘটনা সংঘটিত হৈছিলে সৰ্বজন বিদিত। আজি 3 বছৰৰ দিন পাৰ হৈ গৈছে। ইতিমধ্যে 4 জুনৰ দিনা তিথি অনুসৰি শ্ৰাদ্ধ পালন কৰিলে পৰিয়ালৰ লোকে, কিন্তু আজি যিহেতু 3 বছৰ আজি দিনটোতে ঘটনা সংঘটিত হৈছিলে, ন্যায়িক ব্যৱস্থা কেনেকুৱা ধৰণৰ আছে সেই বিষয়েও জানিবৰ কাৰণে আমি অভিজিত নাথৰ ঘৰত আছোঁ। তেখেতৰ পিতৃয়ে ক'ব, এতিয়া আজি 3 বছৰ হৈ গ'ল, ন্যায়িক ব্যৱস্থা কেনেকুৱা ধৰণৰ আগবাঢ়িছে, কি কৈছে কোৰ্টৰ পৰা? আজি অভিনীল হত্যাকাণ্ডৰ 3 বছৰ সম্পূৰ্ণ হ'ল। সকলোৰে ৰাইজে যিটো অভূতপূৰ্ব তেওঁলোকক মৃত্যুৰ প্ৰতিবাদ কৰিছিল, সেইটো আজিও হয়তো তেওঁলোকৰ সকলোৰে মনত এইবিলাক সজীৱ হৈ আছে। কিন্তু আজি যি ন্যায় ব্যৱস্থা চলি আছে, ন্যায় প্ৰক্ৰিয়া চলি আছে আমাৰ নগাঁও সদৰ আদালতত, সত্ৰ আদালতত, সেই ব্যৱস্থাটো আমি অনুভৱ কৰিছোঁ আৰু সকলোৱে অনুভৱ কৰিছে যে এই ব্যৱস্থা প্ৰক্ৰিয়াটো খুব লেহেমীয়া হৈছে। কাৰণ 3 বছৰে আজি সাক্ষীবিলাকৰ সাক্ষ্যদান প্ৰক্ৰিয়াটো সম্পূৰ্ণ নহ'ল। তাৰ মাজতো আমি কওঁ যে কিছুমান বাধা আহিছে, যেনে কোভিড মহামাৰী এইবিলাকো আহিছে, কিন্তু তথাপিতো প্ৰক্ৰিয়াটো খুব লেহেমীয়া হৈছে। আমি অলপ হতাশ হৈছোঁ লাহে লাহে। গতিকে আমি ন্যায়পালিকাৰ প্ৰতি আমাৰ অনুৰোধ সদায়ে আছে যে এই প্ৰক্ৰিয়াটো সোনকালে আগবঢ়াই নিয়ক, দুখীয়ে অতি সোনকালে শাস্তি পাওক। কাৰণ এই ন্যায়ৰ ব্যৱস্থাটোৰ যেতিয়ালৈকে সমাধান সূত্ৰ নোলায়, তেতিয়ালৈকে এই যিবিলাক অভিনীল কাণ্ডৰ নিচিনা যিবিলাক ঘটনা পৰৱৰ্তী সময়ত হৈছে এইবিলাক হৈয়ে থাকিব। কাৰণ মানুহে দেখিছে যে আজি বহুতে আমাক সোধে যে আপোনালোকৰ একো নহ'ল নহয়, আপোনালোকৰ সেইবিলাকে মুকলি হৈ গ'ল নহয়, এনেকুৱা ধৰণৰ ভাৱবিলাক তেওঁলোকে মানে ৰাইজৰ মাজত এটা ভাৱ হৈছে। সকলোৱে যিসকলে জানে সেইসকলে জানে যে দোষীসকল এতিয়াও জেল হাজোতত আছে, কিন্তু বহুতৰ মনত এনেকুৱা হৈছে যে এইটো একো নহ'ল। গতিকে তাৰপিছত পৰৱৰ্তী সময়তো বহুত ধৰণৰ তেনেকুৱা অনুৰূপ ঘটনা ঘটিলে, বহুত মৃত্যুমুখী। সেই সৌসিদিনা আমাৰ এজন মাননীয় চিকিৎসকৰ ওপৰতো তেনেকুৱা ধৰণৰ অত্যাচাৰ উৎপীড়ন আৰম্ভ হ'ল। গতিকে এইবিলাক হৈ আছে। কাৰণ যিবিলাক মানে দুষ্ট প্ৰকৃতিৰ মানুহ, যিবিলাক অপৰাধ প্ৰৱণতা তেওঁলোকৰ অন্তৰত আছে, সেইবিলাকে সদায় এই ধৰণৰ কাম কৰিবলৈ তেওঁলোকে এটা উৎসাহ পাই গৈ আছে। গতিকে এই যিবিলাক অতি নাৰকীয় ঘটনা, যিবিলাক নিন্দাৰো কোনো উপায় নাই, নিন্দা কৰিবৰ কাৰণেও কোনো ধৰণৰ ৰাস্তা নাই, সেইবিলাক ঘটনাৰ যাতে ন্যায় ব্যৱস্থাটো অতি সোনকালে হয়, আৰু আমি ন্যায়পালিকাকতো সদায় অনুৰোধ কৰি আছোঁ। এইবাৰ আমাৰ নতুন চৰকাৰ আহিছে, নতুন মুখ্যমন্ত্ৰী মাননীয় বিশ্ব শৰ্মা ডাঙৰীয়া, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেখেতক আমি আমাৰ পৰিয়ালৰ পৰা তেখেতক এটা অনুৰোধ জনাওঁ যাতে তেখেতে যেনেধৰণে পাৰে তেওঁৰ যিটো ব্যৱস্থা আছে সেই ব্যৱস্থাৰ মাজেদি যাতে এই বিচাৰ প্ৰক্ৰিয়াটো অকণমান আগবঢ়াব পাৰে, তেখেতক ওচৰত আমি এটা অনুৰোধ জনাইছোঁ। আমি তেওঁক কাটৰ অনুৰোধ জনাইছোঁ যাতে আমাক এই ক্ষেত্ৰত সহায় কৰে আৰু সকলোকে যেন এই এটা উচিত বিচাৰ ৰাইজক আগত দাঙি ধৰে। 4 তাৰিখৰ দিনা 4 জুনত তিথি হৈ গৈছে। আচলতে আজি যদিও 8 জুনৰ দিনা অভিনীলৰ হত্যা হৈছিল, কিন্তু তিথি অনুসৰি যোৱা 4 জুনত শুক্ৰবাৰে তেখেতলোকৰ আদ্যশ্ৰাদ্ধৰ তিথি
আমি সম্পূর্ণ করিলো। আমার পরিয়ালের ফলের পৰা আমি যেহেতু ঘর ভকত বৈষ্ণবক মাতি আনি সেয়া শুশ্রূষা করব নিল, আমি মাদার বৃদ্ধাশ্রমত আমি নাম প্রসঙ্গ অনুষ্ঠিত করবর কারণে তেখেতলোক অনুরোধ জানাইছিল। আমি তেখেতলোকৰ সহায় সহযোগিতাত সেইদিনাই চারিজনের দিনাখনে একটা ধর্মীয় অনুষ্ঠান অনুষ্ঠিত করল। আর বিভিন্ন এতিয়া করোনা মহামারীত ভুক্তভোগী বহুত মানুষ আছে, তেখেতলোককো অলপমান সহায় সহযোগিতা করে সেইদিনার সেইদিনাখনের দিনটো ধর্মীয় অনুষ্ঠানের মাজেদি আমি ভাল করলো। ন্যায়িক ব্যবস্থায় ন্যায় দিব, ন্যায় দিব, কিন্তু দোষী সারি যাব বলে আশঙ্কা আছে নাকি? কারণ আমার আশঙ্কা দিনক দিনে বাহি গৈ আছে, কারণ ইমান লেহেমিয়া ইমান উপাধিলা একটা ব্যবস্থার মাজেদি এই বিচার প্রক্রিয়াটা আরম্ভ হয়েছে। গতি আমি প্রথমতে বড় ভাবিছিল যে অতি সোনকালে বিচার প্রক্রিয়া শেষ হয়ে দোষীয়ে উচিত শাস্তি পাব। এতিয়া যদিও আশা আমার আছে যে দোষীবিলাকে শাস্তি পাব, কিন্তু ব্যবস্থাটোর প্রতি আমার অলমান আস্থাটো লাহে লাহে হেরাই যাওয়ার নিচিনা হয়েছে। আর আমি খুব একটা অসহায় অনুভব করছো, অসহায় অনুভব করছো, কিন্তু তথাপিও এটাও আশা আছে, কারণ ন্যায়পালিকাক তো আমি ওলাই করব নো, যে এটাও আশা আছে যে যারকীয় ঘটনা সংঘটিত হল তাত যাতে দোষী সকলে উচিত শাস্তি পায়, কারণ তেওঁলোকৰ আমি মৃত্যুদণ্ড কামনা করছো, মৃত্যুদণ্ড কামনা করছো, কারণ কিয় তেতিয়াহে আমার অন্তরে শান্তি পাব, রাইজেও আশ্বস্ত হব। ধন্যবাদ। এই আসলে অভিজিতর পিতৃর মনের আহ্বান, যেহেতু তিন বছর সম্পূর্ণ হয়ে গেল, গতি এতালেক লেহেমিয়া প্রক্রিয়া হয়েছে বিভিন্ন কারণতে হোক, কোভিড সৃষ্ট পরিবেশের কারণে হোক বা বিভিন্ন প্রমাণর বা বিভিন্ন কারণতে হোক, এটা পরিয়ালের লোকে আশা করেছে ন্যায় পাওক, যেহেতু ইতিমধ্যে নিজের ধন্যবাদ জানাইছো মনোরঞ্জন দত্ত।